এদিন এটা সিংহই শিকাৰ বিচাৰি ইফালে সিফালে ঘূৰি ফুৰিছিল। বহু পৰ ঘূৰি ঘূৰি সি এটা হহাপহু ধৰিলে। সিংহই হহাপহুটোকে খাই পেট পূৰোৱাৰ কথা ভাবিছেহে মাথোন, তেনেতে এটা হৰিণা সেইফালেদি যোৱা দেখিলে। হৰিণাক দেখি সিংহৰ জিভাৰ পানী পৰিবলৈ ধৰিলে। সি মনতে ভাবিলে, এই কণমানি হহাটোৱেনো মোৰ কি পেট ভৰিব, তাতকৈ হৰিণাটোকে ধৰো, তেতিয়াহে মোৰ আচল ভোজ হ'ব। এই বুলি ভাবি সিংহই হহাক এৰি হৰিণাক ধৰিবলৈ চোঁচা ল'লে। পিছে সিংহক দেখি হৰিণাই পলাই ফাট মাৰিলে। সিংহয়ো হৰিণাৰ পিছে পিছে খেদি গ'ল, যদিও হৰিণাক ধৰিবই নোৱাৰিলে। হৰিণাক ধৰিব নোৱাৰি সিংহৰ মনতে বৰ বেজাৰ লাগিল। বেজাৰ মনেৰে সিংহই আকৌ আগৰ ঠাইলৈ ঘূৰি আহিল। আহি থাকোঁতে সি মনতে ভাবিলে, চেহ, হৰিণাক ধৰিব পৰা হ'লে বৰ ভাল আছিল। একো নাই, আজি হহাপহুকে এসাঁজ তৃপ্তিৰে খোৱা যাওক। এইদৰে ভাবি ভাবি সি আগৰ ঠাইত উপস্থিত হৈ দেখে হহাটোচোন আগৰ ঠাইত নাই। সিংহই হাতৰ পৰা এৰি দিয়াৰ লগে লগে হহা সেইখিনিৰ পৰা পলাই পত্ৰং দিলে। সি আৰু সিংহই খাবহি বুলি ৰৈ থাকিবনে? পিছে সিংহৰ মনত বৰ দুখ লাগিল। হৰিণাকটো ধৰিব নোৱাৰিলেই হহাক পায়ো হেৰুৱাব লগা হ'ল। সেইদিনা সিংহই লঘোণেই থাকিব লগা হ'ল। শুই শুই সি নিজকেই ক'লে, হাই ভগৱান, কি যে মোৰ বুদ্ধি, যি পাইছিলোঁ তাতে সন্তুষ্ট নাথাকি বেছি লোভ কৰাৰ ফল হাতে হাতে পালোঁ আজি। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, আজি আমি সাধুটোৰ পৰা এয়াই বুজি পালোঁ, বেছি লোভ কৰি বাটলৈ চালে হাতৰো হেৰায়। অৰ্থাৎ বেছি লোভ কৰিলে আমাৰ হাতত থকা বস্তু হেৰুৱাবলগীয়া হয়।